বছৰৰ অন্তত অৱশেষত আজি ঘোষণা কৰা হ'ল অভিশপ্ত ধেমাজি বিস্ফোৰণ কাণ্ডৰ ৰায়দান। ধেমাজি জিলা আৰু সত্ৰ ন্যায়াধীশে প্ৰদান কৰিলে এই বিস্ফোৰণ কাণ্ডৰ চূড়ান্ত ৰায়দান। মুঠ 6 জন অভিযুক্তক দোষী সাব্যস্ত কৰে আদালতৰ, আনহাতে আন 8 জন অভিযুক্তক দোষমুক্ত কৰে আদালতে। মুঠ 15 জন অভিযুক্তৰ বিৰুদ্ধে দাখিল কৰা হৈছিল চাৰ্জশ্বীট, কিন্তু ইয়াৰে 1 জন অভিযুক্তৰ ইতিমধ্যে মৃত্যু হৈছে। যোৱা 20 জুনত ঘোষণা কৰা কথা আছিল এই ৰায়দান, কিন্তু ধেমাজি বাৰ এছ'চিয়েচনৰ সম্পাদক ঘনশ্যাম লাহনৰ মৃত্যুৰ বাবে স্থগিত ৰখা হৈছিল ৰায়দান।